নমস্কাৰ। আজি 20 জুন ৰাভা দিৱস। কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভাদেৱৰ এটি স্বৰচিত কবিতা আবৃত্তিৰে তেখেতক শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। কবিতাৰ শিৰোনামা হেৰৌ বিপ্লৱী বিদ্ৰোহী বীৰ। হেৰৌ বিপ্লৱী বিদ্ৰোহী বীৰ, তোৰ অৱনত শিৰ। অতদিন তই আছিলি সুসুপ্তত পৰপদানত, নিৰ্যাতিত নিপীড়িত দলিত পতিত। আজি এই নতুন যুগত তই জাগ্ৰত। হেৰৌ অগণি যুগৰ ৰঙা ফিৰিঙতি শিখা। জল উঠ আগবাঢ়ি ৰুদ্ৰ কপালৰ ৰক্ত চন্দ কলা ৰেখা। তুলি ল সৌ কৰালি কালিৰ ভীম ভয়ংকৰ খৰ্গ। ভাং কাৰাৰ কপাত, শত অভিশাপ পূৰ্ণ এই দুখময় দুৰ্গ। এই ৰাম নয়ন বিৰাম, কৃষক জনক সূতা, গোসানী লক্ষ্মী সীতা, তোৰ অভিস্পৃতা, তোৰ শকতিত সুৰক্ষিতা। তই কৃষ্ণ সুদৰ্শন ধৰি, শতৰু সংহাৰী ফকী পাঞ্চজন্যৰ প্ৰণয় ধ্বনিৰে দহু দিশ পৰিপূৰ্ণ শোষকৰ দল কৰ শূন্য। তই সব্যসাচী নৱভূষৰচি, অৰ্জুনৰ বিজয় কাণ্ডীব বাহুৰ বলেৰে তুলি ল নহবি নিৰ্জীৱ হৈ অগ্ৰসৰ। মধ্যম পাণ্ডৱ সম সংকুচিকৰ, আলিয় ভংগীত বহিয়েৰ তোৰ পলয়ংকৰ পাৰ। পুৰণি নৰক্ষেত্ৰ কৰি চুৰমাৰ, স্ৰজ নৱধৰ্ম ক্ষেত্ৰ বুকুত ধৰাৰ। এই অগ্নিগিৰি অগণি উগাৰি জ্বলা শতলক্ষ পাপ অনৰ্গল হৈ দাৱানল। এই হিমগিৰি শৃংগ গগন চুম্বক উচ্চতা, এই প্ৰশান্তৰ গভীৰতা, উৰ্মিময় মহাবিশালতা। নমস্কাৰ।